অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী আচুৰ্য বৰপাত্ৰই গেৰুৱা বখন পিন্ধিব বুলি ইতিমধ্যে এটা নিউজ চেনেলত সম্প্ৰচাৰ হৈছিলে টাইম এইটৰ, আৰু টাইম এইটৰ পিছতে N24টো এই বিষয়ে সম্প্ৰচাৰ হৈছিলে, আৰু তাৰ পিছতে ইতিমধ্যে এই বিষয়টোক লৈ চৰ্চা চলিছিলে ছ'চিয়েল মিডিয়াত। তাৰপিছতে ইতিমধ্যে আচুৰ্য বৰপাত্ৰই আজি স্পষ্টীকৰণ দিছে যে তেখেতে কৈছে, মই কোনো ৰাজনৈতিক দলত যোগদান কৰাৰ কথা সম্পূৰ্ণ ভিত্তিহীন, মোক গানৰ আচুৰ্য বৰপাত্ৰ হৈয়ে থাকিবলৈ দিয়ক, মোৰ সিদ্ধান্ত মই নিজে নজনাকৈয়ে ৰাইজৰ মাজত কৈ খোকোজা নলগাব, ৰাইজৰ প্ৰতি মোৰ শ্ৰদ্ধা আছে, ৰাইজে মোৰ গানক দিয়া মৰমৰ ওচৰত মই চিৰকৃতজ্ঞ, অনুগ্ৰহ কৰি ভুল কথাবোৰক প্ৰচাৰ নকৰিব, কাটৰ অনুৰোধ, গানৰ হৈ থাকিব দিয়ক, গান গাবলৈ দিয়ক, এইবুলি মন্তব্য কৰিছে আচুৰ্য বৰপাত্ৰই। যিহেতু আপোনালোকে জানে যে আচুৰ্য বৰপাত্ৰৰ যি যোৱাকালি যিটো বাতৰি ইতিমধ্যে সম্প্ৰচাৰ হৈছিলে, সেই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে ইতিমধ্যে বহুতেই আচুৰ্য বৰপাত্ৰক লৈ সমালোচনা কৰিছে যে আচুৰ্য বৰপাত্ৰই কিয় সংগীত জগতখন এৰি যাব বিচাৰিছে, কিয় ৰাজনৈতিক দলত জইন কৰিব বিচাৰিছে, তাতে গেৰুৱা বখন পিন্ধিব বুলি ইতিমধ্যে উল্লেখ কৰিছে যে গেৰুৱা বখন কিয় পিন্ধিব ওলাইছে, আচুৰ্য বৰপাত্ৰৰ কি অভাৱ আছে আচলতে, তেখেতৰতো অভাৱ বুলিবলৈ নাইয়েই, তাৰপিছতো তেখেতে কিয় ৰাজনৈতিক দলত জইন কৰিব বিচাৰিছে, এই বিষয়টোক লৈ ইতিমধ্যে সম্প্ৰচাৰ চলিছিলে। যিজন নেকি এজন জনপ্ৰিয় ছিংগাৰে ৰাজনৈতিক দলত জইন কৰা কথাটো একেবাৰে যিটো বহুতেই ভাল পোৱা নাছিলে, যাৰ কাৰণে ইতিমধ্যে আচুৰ্য বৰপাত্ৰই স্পষ্টীকৰণ দিছে যে তেখেতে কোনো ৰাজনৈতিক দলত জইন নকৰে। এইখিনিয়ে মই জনাইছোঁ, নেক্সট যদি আৰু খবৰ লাভ কৰিছে আপোনাক জনাম। ধন্যবাদ, জয় আছে।